লিমিটেশ্যনছ হোষ্টেল ৰুলৰ লিমিট অধীনত মই পঢ়োঁ। আৰু মই এটা কথা কওঁ যে 2013 চনৰ পৰা আচলতে মই অক্টোবৰ মাহলৈকে মই 9 বছৰ কমপ্লিট কৰিলোঁ। 7 বছৰো মোক বিষয়ে কোনোবাই অভিযোগ কৰি আছে, 7 বছৰ নহয় মই 9 বছৰ কৰিছোঁ। আৰু মই ছেপ্টেম্বৰ মাহতে মই চিফ ৱাৰ্ডেন মহোদয়, মই আমাৰ ভাইচ চেঞ্চেলৰ মহোদয়, মই সকলোকে ছেপ্টেম্বৰ 29 তাৰিখে মই ৰিটেন কমপ্লেইন দিছোঁ যে এইটো হোষ্টেলত ইউ জি চি কমপ্লেইন যোৱাৰ আগতেই যে এনেধৰণৰ ঘটনা মোৰ লগত হৈছে, মোক মানে বিভিন্ন ক্ষেত্ৰত হোষ্টেলৰ ৱাৰ্ডেন ষ্টুডেণ্টছে মোক মানে হেৰি কৰিব মননা কৰিছে, মই তাৰ আগতেও কথা জনাইছোঁ। গতিকে গোটেইখিনি কথা মই আগতেই জনাই আছোঁ। আৰু ৰেগিং হোৱাৰ পাছত ইউ জি চিৰ ৰেগিং হোৱাৰ পাছত এইটো কনষ্টেণ্ট এভৰি, আপুনি ভাবিব নোৱাৰে এটা দুটা তিনিটা কেতিয়া কেই বজাত যোৱা নাই। চাওক এইটোতো অত্যন্ত মই এতিয়া মানে মোৰ দুখ লাগিছে ক'বলৈ, মোক এটা ছেকশ্যনে কৈ আছে যে মই ৰাহুল ছেত্ৰী আৰু ৰূপে মানে কোনোবা ছেকশ্যনক মই ছাপোৰ্ট দি আছোঁ। মই এটা কৈছোঁ, যদি অকণমানো মোক উদাহৰণ দিব পাৰে মই নালাগে হেৰি নালাগে মইতো পদত্যাগেই কৰি দিছোঁ, কিন্তু মই যিকোনো শাস্তি হ'বলৈ বাধ্য। কাৰণ কোনো কাৰণতে কোনো এক্স বৰ্ডাৰক কোনো বৰ্ডাৰকে আমি কেতিয়াও টলাৰেট কৰা নাই, আমি নটিফাই কৰিছোঁ। আৰু ইনফেক্ট মই এইটো কথাও কওঁ, চিফ ৱাৰ্ডেনে আপোনাক ক'ব যে ৰাহুল ছেত্ৰী যিদিনাখন আহিছে আমিতো গম নাপাওঁ, আমি ৱাৰ্ডেন হিচাপে ৰাহুল ছেত্ৰীৰ নাম আৰু কেইজনমানৰ নাম হয়তো আমাৰ চিফ ৱাৰ্ডেনে ছিকিউৰিটি অফিচাৰক দি কৈছে যে কেনেবাকৈ যদি এইকেইজন আহে মোক ইনফৰ্ম কৰিবা। আৰু চিফ ৱাৰ্ডেনে মানে যেতিয়া এখেত আহিছে ৰাহুল ছেত্ৰী সোমাইছে বুলি কৈছে সুদিনাখন, লগে লগে চিফ ৱাৰ্ডেনক জনাইছে যে ৰাহুল ছেত্ৰী সোমাইছে, তে ৰাহুল ছেত্ৰী কৈছে যে ল'ৰাজন যাতে ওলাই গুচি যায় সেইটো এনচিয়'ৰ কৰা। আৰু এঘণ্টাৰ পাছত তেখেতে কৈছে ৰাহুল ছেত্ৰী ওলাই গৈছে। গতিকে চিফ ৱাৰ্ডেনেও সেইটো এনচিয়'ৰ কৰিছে, প্ৰফেচৰ কল্যাণ ভূঞে, যাতে কোনো ধৰণৰ এক্সট্ৰা চিনিয়ৰ বৰ্ডাৰ আহিব নোৱাৰে। আৰু আমি ইভেন এনেকুৱা ধৰণৰ কৈছোঁ যে মানে অলমষ্ট প্ৰতিদিনেই আমি এনচিয়'ৰ কৰিছোঁ। আমি উজ্জ্বলৰ লগত কথা পাতিছোঁ, উজ্জ্বলে মোক এইটো কথাও কৈছে যে ছাৰ এইকেইদিন কোনো ধৰণৰ ৰেগিং হোৱা নাই, একেবাৰে পৰীক্ষাৰ সময়ত যেনেধৰণৰ নিতাল নিস্তব্ধ পৰিৱেশ এনেধৰণৰ পৰিৱেশ বিৰাজমান এই মুহূৰ্তত হোষ্টেলত, আৰু বাকীকেইজন ল'ৰা একেধৰণৰ কথাই কৈছে। গতিকে আমি এজ এ ৱাৰ্ডেন যিখিনি আমাৰ লিমিটেশ্যনছ, সকলো লিমিটেশ্যনছত থাকিও আমি কিন্তু কৰিছোঁ। গতিকে তাৰপাছত যদি মোক ৰাইজে মানে কয়, মই আচলতে মুখ্যমন্ত্ৰী মহোদয়ক মই অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ যে কথাটো তেওঁ ব্যক্তিগতভাৱে আচলতে এইটো ইনিচিয়েটিভছটো লোৱাৰ কাৰণে মই অত্যন্ত আচলতে হতচকিত, হতভম্ব, আৰু মই মানে আচলতে কি বুলি কওঁ, মোৰ ভাষা হেৰাই গৈছে। কিন্তু মই যিমান দূৰ পাৰোঁ মই 100% গোটেই মানে হেৰি প্ৰক্ৰিয়াটোত মই দিছোঁ। ৰাতিপুৱা ওলাই আহিলোঁ, এতিয়ালৈকে মই ঘৰ পোৱাগেই নাই। গতিকে মই সম্পূৰ্ণৰূপে মই মানে আশা কৰিম যাতে দুখীয়া শাস্তি, মই অত্যন্ত দুখ পাইছোঁ আনন্দৰ কাৰণে, মই মানে মানে কৈছোঁ বুলি যে আনন্দে যাতে এনেধৰণৰ ঘটনা নহওক তাৰ কাৰণে চিফ ৱাৰ্ডেনক মই বাৰে বাৰে জনাইছিলোঁ। মই এণ্টিচিপেট কৰিছিলোঁ যে এনেকুৱা এটা ঘটনা হ'ব পাৰে। গতিকে অৰ্ডাৰটো 21 তাৰিখে উলিয়াই দিয়ক। 21 তাৰিখে নোলালে চিফ ৱাৰ্ডেন মহোদয়ে কণ্টিনিউৱাছলি ট্ৰাই কৰি আছে যে মানে অৰ্ডাৰটো উলিয়াওক। 28 তাৰিখে অৰ্ডাৰটো ওলোৱালৈকে আমি ভাবিছিলোঁৱেই, মই সেইখিনি কথা চিফ ৱাৰ্ডেনে ক'ব। কিন্তু মই মোৰ লিমিটেশ্যনৰ পৰা, বাকী অন্য দুজন আপোনাৰ ৱাৰ্ডেন আছে ডক্টৰ পলাশ দত্ত আৰু এ টি টি মুস্তাকু, তেওঁলোকেও আপোনালোকক ক'ব একেখিনি কথাই, যদি অকণমানো আমাৰ মাজত হিন্দীৰ আপোনালোকে পায়, আপোনালোকে মই সকলো শাস্তি মানি ল'ম। কিন্তু এটা কথা মই এতিয়া ৰিকুৱেষ্ট কৰোঁ, যাতে মোৰ মান, মোৰ মানে নামটোক লৈ যেনেধৰণৰ মানে এক ধৰণৰ আচলতে মিছা অপবাদ দাবী দিব পৰা বিশ্বাস হৈছে, মই দুখ পাইছোঁ অন্তৰত। আৰু যদি মই মানে সকলোকে আপোনাক আহ্বান জনাইছোঁ, কথাখিনি যাতে আপোনালোকে মিডিয়াৰ জৰিয়তে সকলো অসমবাসীক জনায়, কথাখিনি কিন্তু মানে আচলতে মোক ব্যক্তিগত হিচাপে মই বহুত আঘাত পাইছোঁ। আচলতে মই এইখিনি কথা ক'বলৈ মই আচলতে বিচাৰিছিলোঁ যাতে মোক অথৰিটিয়ে মোৰ ফালৰ পৰা কওক, সেইকাৰণে মই কালিয়ে পিটিশ্যন দিছিলোঁ যাতে এনেধৰণৰ মিছা অপবাদ যাতে মোৰ নামত নাহে। কিন্তু মানে এতিয়া যিহেতু গোটেই ঘটনাবিলাক আউট অফ প্ৰপৰ্চন হৈ গৈছে আৰু মোৰ নামটো বাৰে বাৰে আহিছে, গতিকে আপোনালোকে বিচৰাৰ কাৰণে মই আপোনাৰ লগত ক'বৰ কাৰণে মই হেৰি হৈছোঁ। অশেষ ধন্যবাদ।